মোৰ ওচৰত বাইক নাই কি হ'ল, কিন্তু হেড অফিচত লগাবলৈ দুটাটা হেলমেট আছে। কিয় আছে জানেনে? সেইদিনাখন যেন গৈছিলোঁ জয়সাগৰলৈ, সকাম এটা আছে, মানে আজি সবাহ। আৰু আপুনি যিটো ভাবি থাকে ৰাতিপুৱাৰ পৰা, সেইটো কেতিয়াও নহয়। বতৰ চক ওলাম ওলাম, মানে ৰাতিপুৱাৰ পৰা চেপ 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 বৰষুণ দিয়ে আছে। আৰু কালি ভিডিঅ'টো যদি আপোনালোকে শেষলৈকে চালে গম পাইছিলে, মই কৈছিলোঁ যেন ওলাম ওলা কৰি আনিছিলে বুলি। পূৰা বতাহ বৰষুণৰ আগতে পূৰা ঢালিলে, বতাহো দিছিলে। চ' আজিও ৰাতিপুৱাৰ পৰা একেৰাহে দি আছে। আৰু এইফালে কাৰেণ্টো নাই, মোবাইলটো চাৰ্জ বৰ বেছি নাই। চ' সেয়াই আৰু, হেলমেট দুটা লগাই লৈছোঁ, হেড অফিচটোতো লগাব লাগিবই। খুৰাই মই যাম, এখনত যাব আৰু আপাহঁতৰ ল'ৰাটো আৰু খুৰাহঁতৰ ভণ্টি। চ' গুড মৰ্ণিং বন্ধুসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান ভালেই আৰু। সেয়াই আৰু, দুটাটা হেলমেট লগাবলগীয়া হৈছে যেতিয়া ভালেই আৰু, মানে মই অকলে নলগাওঁ, অৰ্ডাৰ এটা লগাওঁ, মানে সৰু পইচা এটা মই এটা। চ' আজি ভিডিঅ'টো তেনেদৰে আৰম্ভ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ। মোৰ চেনেলটো যিসকলে নতুনকৈ চাই আছে, সেইসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে অন্য ভিডিঅ' দিলে সদায় এনেই আপোনালোকে ঘপককৈ পাই যায়। চ' সেয়াই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি মই আশা কৰিলোঁ। আপোনালোককো দেখুৱাই যাম সমগ্ৰ কি কওঁ কি নকওঁ। চ' চাই থাকিব দেই। আৰু সেই এইয়া সৰু বছৰে আনিছেগৈ পেট্ৰল 10 লিটাৰ আনিছে, মানে তেওঁৰ জে চি বিখনত ভাবলে, জে চি বি নহয় স্কুটিখনত। চ' মই এতিয়া এইটো ভৰাই ল'লোঁ আৰু এতিয়া বাজি আছে 12:30। চ' পিন্ধি মেলি গৈ আপোনালোকক লগ পাইছোঁ, দেখা দিব এইজন। চ' চাই থাকিব। কথাটো হ'ল এনেকুৱা ধৰণৰ, মানে বৰষুণ দি থকাৰ কাৰণে পূৰা হ'ল ড্ৰেছটোৱে চেঞ্জ কৰি দিবলৈ, মানে কি ক'ব, বৰষুণ চেপ চেপকৈ দি আছে, মানে কাপোৰ কানি বৰবাদ হৈ যাব নাই। চ' সেইকাৰণে এইটোকে পিন্ধি লৈছোঁ আৰু। এইফালে প্ৰতি খোজা নিয়ৰ কণাহ চিপচিপিয়া বৰষুণ, কিনকিনীয়া বৰষুণ আহি আছো। পূৰা ভালেই লাগিছে বাৰু, ইমান ডাঙৰকৈ দিয়া নাই, ডাঙৰকৈ দিলেহে অলপ অসুবিধা হ'ব। চ' আহি আছোঁ আপোনালোককো ভিউবোৰ দেখাই যাম। চ' আপোনালোকে দেখিছিলে সেই জলপান বিলাই থাকোঁতে, মানে মানুহ বহুত বেছি আৰু তেনেকৈ ভিডিঅ' কৰিবলৈ নহ'লে, ভাবিছিলোঁ ভকতৰ এনেকৈ নাম গাই আছিলে তাত ভিডিঅ' কৰিম বুলি, কোৱা নহ'লে। কিন্তু এতিয়া আহিছোঁ শিৱসাগৰ, যিনো কৈছিলোঁ যেন ভাড়া ৰুম আছে বুলি, তালৈ আহিলোঁ আজি বোলে 30 এপ্ৰিল জুবিন আহিব বৰ্ডিং খেলপথাৰলৈ। শিৱসাগৰ যিখিনি আছে মানে ভিউৱাৰ্ছ, সেইখিনিয়ে গম পায়। চ' আপোনালোকক দেখাব নোৱাৰিলোঁ, গাড়ীখন চলাই আহিছোঁ, খুৰা উঠি আহিছিলে। চ' সেয়াই আৰু, যদি যাওঁতে অকণমান যদি দেখাব পাওঁ তো দেখুৱাম, মানে বৰ্ডিং খেলপথাৰখন ক'ত হ'ব। চ' সেয়াই আৰু, চাই থাকিব দেই। মই এতিয়া ভাত পানী খাওঁ, জলপান নাখালোঁ মানে তাত থকাৰ সময়ত, গেছ হ'ব যেন। চ' সেয়াই আৰু, চাই থাকিব আপোনালোকে। আহি পালোহি ঘৰ আৰু তেতিয়া তাৰপৰা ভিডিঅ' বনোৱা নহ'ল, কেলৈ বনোৱা নহ'ল কৈ আছোঁ, বৰষুণ জপ জপকৈ দিলেই। আৰু শুনিছে চাগে আমাৰ শ্বৰ্টখনৰ পৰা, মানে টিঙৰ পৰা ছাউণ্ডটো আহিছে, লাহেকৈ বৰষুণ দিলেই। আৰু আপোনালোকক দেখাম বুলি কৈছিলোঁ যেন বৰ্ডিং ফিল্ডলৈ জুবিন আহিব বুলি, সেইবোৰ দেখুৱা নহ'ল। আপোনাৰ ইমানেই ল'ৰালি হ'ল, ভাত খালোঁ আৰু, চিধা বৰষুণ অহাৰ নিচিনা কৰিলে, মানে বাটত অলপ চিপচিপকৈ পালোৱে, প্ৰথম দিয়ে বঢ়িয়া দুই 5 মিনিট হৈছে, বৰষুণ পেলালে সেইকাৰণে। চ' আজি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, মায়ে বনাই আছে বোলে ভাত আৰু কিবা কিবি, তাত ভাত খালোঁ যদি বৰ একদম খোলচা নহ'ল, আকৌ ঘৰত খাব লাগিব। সেয়া ভাত পানী কিবা কিবি বনাই সোনকালে, আকৌ কাৰেণ্ট চেণ্ট গ'লে বৰ দিগদাৰ, ইনভাৰ্টাৰ চিনভাৰ্টাৰ নাই।
So aaj video te iman dai korim jodi video tu sai bhal pala like comment share amo channel tu je kono notification ase ekole subscribe kori kakhota taka bell icon tu press koribo tara onno video le hore ani apnaloke pai thake so kalota notun video lok pora kare dilan tata bye bye.